হেল্ল' বন্ধু, কাৰেণ্ট আছামলৈ স্বাগতম। আজি আপোনালোকক দেখুৱাবলৈ লৈছোঁ মই চিৰিলি চিৰিলি পাতেৰে এজোপা সুন্দৰ সৌন্দৰ্যবৰ্ধক ফুলগছ। মন কৰকচোন, আপোনাৰ ঘৰৰ সন্মুখত যদি এনেকুৱা এজোপা ফুলগছ ৰুই থয় কিমান শোভা বৃদ্ধি হ'ব চাওকচোন। বহুত সুন্দৰ গছ। হেল্ল' ফ্ৰেণ্ড, মোৰ কাৰেণ্ট আছামলৈ যদি আপুনি প্ৰথম আহিছে নিশ্চয় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। আজিলৈ আহোঁ।